আপুনি কেতিয়াবা ভাবিছেনে আমি সৰুৰে পৰা ব্যৱহাৰ কৰি অহা পেন্সিলডালটো কাঠৰে হয় কিন্তু তাৰ ভিতৰত থকা সেই কলা ৰঙৰ পেন্সিলখিনি কেনেকৈ সুমুৱাই দিয়া হয় কাঠ পেন্সিল বনাবৰ বাবে প্ৰথমে কলা অংশ অৰ্থাৎ পেন্সিল অংশ বনোৱা হয় পেন্সিল অংশ বনাবৰ বাবে গ্ৰেফাইট আৰু ক্লেৰ লগত কেমিকেলৰ সহায়ত মিক্সাৰ বনোৱা হয় তাৰ পিছত লিড প্ৰেছাৰ মেচিনৰ সহায়ত পেন্সিল আকৃতিত বনোৱা হয় সেই পেন্সিলসমূহ সোনকালে শুকাবৰ বাবে 10 পৰা 15 মিনিটত অভেনত থোৱা হয় আৰু তাৰ পিছত পেন্সিলসমূহ জুইত পুৰি টান কৰা হয় ঠিক তেনেদৰে কালাৰ পেন্সিল বনাবলৈও গ্ৰেফাইটৰ ঠাইত ক্লে আৰু কালাৰ মিক্স কৰি বনোৱা হয় সেইবাবে কালাৰ পেন্সিলৰ পেন্সিলসমূহ অকণমান মোটাকৈ বনোৱা হয় যাতে সহজে ভাঙি নাযায় কাঠ পেন্সিল বনাবৰ বাবে 10 ml সাইজৰ উডেন চিটাৰৰ ওপৰত এটা বিশেষ মেচিনৰ সহায়ত পেন্সিল সাইজৰ নলাৰ নিচিনা বনোৱা হয় আৰু এই নলাসমূহ আন এটা মেচিনৰ সহায়ত আঠা লগোৱা হয় সেই আঠাৰ ওপৰত পেন্সিলসমূহ লগোৱা হয় আৰু তাৰ ওপৰত আন এখন উডেন চিটত জাপি দিয়া হয় এই চেণ্ডউইচসমূহ ড্ৰাই হুইলিং মেচিনৰ সহায়ত শুকাবলৈ দিয়া হয় এই প্ৰচেছ কমপ্লিট হোৱাৰ পিছত নেক্সট ষ্টেপ হৈছে ছেকশ্যনিং কৰিবৰ বাবে মিল্ডিং মেচিনৰ দ্বাৰা এনেকৈ বিভিন্ন চেপত পেন্সিলবোৰ কাটে আৰু তাৰ পিছত পেন্সিলবোৰত ৰং কৰা যায় পেন্সিল ৰং লগোৱা হোৱাৰ পিছত তাক অন্য এটা মেচিনে পেন্সিলৰ ষ্টাম্প আৰু ডিটেইলছৰ ষ্টাম্প মাৰা যায় এই গোটেই প্ৰচেছত পেন্সিলৰ কোৱালিটিৰ ওপৰত বিশেষ গুৰুত্ব দিয়া যায় আৰু এই পেন্সিলৰ টেষ্টৰ ওপৰতো বিশেষ গুৰুত্ব দিয়া যায় যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব